ব্যৱসায়িক ভিত্তিত যোগ প্ৰশিক্ষণ কেন্দ্ৰ মুকলি বোকাখাটৰ বিশিষ্ট উদ্যোগপতি অনিমেষ শইকীয়াই আজি বোকাখাট নগৰৰ দুই নম্বৰ ৱাৰ্ডৰ কল্যাণপুৰত অষ্টাংগ যোগ ষ্টুডিঅ' নামেৰে প্ৰতিষ্ঠানৰ শুভাৰম্ভ কৰে। অনিমেষ শইকীয়া তথা পৰিয়ালবৰ্গ আৰু প্ৰাঞ্জল হাজৰিকাই খোলা কেন্দ্ৰত বাংগালোৰৰ আৰ্ট অফ লিভিং গুৰু ৰবিশংকৰ আশ্ৰমৰ নীতিৰে খোলা হৈছে। প্ৰশিক্ষক হিচাপে হেমন্ত গগৈয়ে প্ৰশিক্ষণ প্ৰদান কৰিব। আজি শুভাৰম্ভ অনুষ্ঠানত জ্যেষ্ঠ সাংবাদিক ভৱানন্দ কলিতাই এটি গছপুলি ৰোপণ কৰাৰ লগতে বোকাখাট উপজিলাৰ অতিৰিক্ত জিলা আয়ুক্ত ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া চিমিকৰণে বন্তি প্ৰজ্বলন কৰে। স্বত্বাধিকাৰী অনিমেষ শইকীয়াই সকলোকে এটি গছপুলিৰে আদৰণি জনায়। অনুষ্ঠানত চি এন বি কলেজৰ অধ্যক্ষ ডঃ সুৰজিৎ দত্ত, অসম ৰাজ্যিক সাংবাদিক সন্থাৰ সভাপতি জিতু শৰ্মা ৰাজখোৱা, বোকাখাট মহকুমা সাংবাদিক সন্থাৰ সভাপতি বুবুল দত্তকে ধৰি কেইবাজনো গণ্য মান্য ব্যক্তি উপস্থিত থাকে। বিবেকানন্দ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মংগলাচৰণ পৰিৱেশন কৰে। এই অনুষ্ঠানত আজি উপস্থিত থাকি আপোনালোকে আমাক বাধিত কৰিছে। মই স্বাগতম জনাইছোঁ বোকাখাট উপজিলাৰ মাননীয় আয়ুক্ত শ্ৰীযুতা চিমিকিৰণ বাইদেউ, লগতে আজি আমাৰ মাজত উপস্থিত থকা শ্ৰদ্ধাৰ মহেন্দা বুবুল দত্ত ডাঙৰীয়া, বিনোদ মোৰ ডাঙৰীয়া, জ্যোতি বিকাশ শৰ্মা ডাঙৰীয়া, ভৱানন্দ কলিতা ডাঙৰীয়া, জিতু শৰ্মা ডাঙৰীয়া যোগা ক্ষেত্ৰত আই ডোণ্ট থিংক আমাৰ বহুত বেছি ক'বলগীয়া আছে। যেনেকৈ তেওঁ ক'লে যে যেতিয়া এই বস্তুটো ৱেষ্টাৰ্ণাইজ হৈ আমাৰ ইয়াতে আহিছে, তাৰপিছতে মানে ইয়াত ইম্পৰ্টেঞ্চ ইমান বেছিকৈ আমি শুনি পাইছোঁ। আগতে ইমান ধ্যান দিয়া নাছিলোঁ। য়োগাটো কেতিয়া মোৰ লাইফত, মই জাষ্ট অলপমান ক'ব বিচাৰিছোঁ, কেতিয়া ৱেন আই ৰিয়েলাইজ কি মানে য়োগাৰ ৰোলটো কি আছে। মানে মই আৰম্ভণি কৰাৰ পিছত নট এ হিউজ ফেন য়োগা কৰিবৰ, মানে আই অলৱেজ ফাউণ্ড ইট ভেৰি শ্ল' এণ্ড মানে মেনি আ ডেজ, মানে যোনদিনা আপুনি যেনেকৈ ৰিলেক্সিংভাৱে বিচাৰে তেতিয়া মই সদায় য়োগাটো খুজিছিলোঁ। ৰিচেণ্টলি মই এটা বহি পঢ়িছিলোঁ, তাৰ নাম হ'ল আউটলিভ বাই পিটাৰ আটিয়া। চ' পিটাৰ আটিয়া এজন পাৰ্চন যোনে মানে হাউ টু লিভ লংগাৰ হেল্ডিয়াৰ লাইফ উপৰি বহিটো লিখিছে। হি ইজ মানে অল দ্য ৰেজ নাও বেচিকলি হাউ টু লিভ আ লংগাৰ লাইফ, আৰু মানে হাউ টু লিভ আপ ইয়াৰ এইটিজ নাইণ্টিজ হাণ্ড্ৰেডছ এণ্ড হাউ টু লিভ আ মানে ডিজিজ ফ্ৰী লাইফ। জেনেৰেলি আপুনি যেনেকুৱা ক'লে যে 45-50 পাছত ইণ্ডিয়াৰ ভিতৰত মানে সদায় আমি হেল্থৰ কথাটো শুনো, তাৰ আগতে আমাৰ এনেকুৱা ধাৰণা আছে যে ইউ হেভ টু ৱৰ্ক, ইউ হেভ টু ৱৰ্ক ভেৰি হাৰ্ড, ইউ হেভ টু ৱৰ্ক লং আৱাৰ্ছ চ' দেট আপুনি আপোনাৰ ফেমিলিকো ছাষ্টেইন কৰিব পাৰে, আপোনাৰ ফেমিলিকো এটা ভাল জীৱন দিব পাৰে। ইউ হেভ টু আৰ্ণ, তাৰ ওপৰত বেছি ফ'কাছটো থাকে। আৰু যেতিয়া এইজটো আমাৰ 45-50 সেই এইজটো আহি যায়, তাৰপিছত আপোনাৰ ডায়েবেটিছ, চুগাৰ, হাই বিপি, দুনিয়াভৰ মানে ডিজিজেছ, ট্ৰু লৈ পেলাই হাৰ্ট ডিজিজেছ। বোকাখাটৰ পৰা ভৱানন্দ কলিতা, ৰিপৰ্ট অসম টুডে'।